নমস্কাৰ, মই অতুল ভূঞা, আপোনালোকে চাই আছে ডি ৱাই 365ৰ বিশেষ অনুষ্ঠান স্পষ্টবাদ। পলমকৈ হ'লেও সমূহ দৰ্শকক ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। অৱশ্যে পলমকৈ বুলি ক'লে ভুল কোৱা হ'ব, আজিকালি ৰঙালী বিহু চ'তৰ পৰা আৰম্ভ হৈ জেঠলৈকে চলি থাকে। এতিয়া সাধাৰণতে টেলিভিশ্যন চেনেলত এইখিনি সময়ত বিভিন্ন গানৰ অনুষ্ঠান চলি থাকে, বিভিন্ন শিল্পী বিহুগীতৰ অনুষ্ঠান চলি থাকে, কিন্তু তাৰ মাজতো আজি বিহুগীতৰ পৰিৱৰ্তে, বিহু ফাংচনৰ পৰিৱৰ্তে স্পষ্টভাৱে অনুষ্ঠান আৰম্ভ কৰিব ওলাইছোঁ এক বিতৰ্কিত বিষয় কেন্দ্ৰ কৰি। যোৱা 24 ঘণ্টাত এইখন ৰাজ্যত, অসমত এই পৰ্যন্ত 6টাকৈ ধৰ্ষণৰ ঘটনা বা যৌন নিৰ্যাতনৰ ঘটনা সংঘটিত হৈছে। কিছু সময়ৰ আগতে মই এই ষ্টুডিঅ'ত অহাৰ প্ৰাক মুহূৰ্তত আমাৰ গহপুৰৰ সংবাদদাতাই জনাইছিলে যে গহপুৰত এজন ধৰ্ষণকাৰীক গ্ৰেপ্তাৰ কৰা হৈছে কিছু সময়ৰ আগতে। তাৰ কিছু পূৰ্বে খবৰ পোৱা গ'ল দোলাখাল অঞ্চলত এনেধৰণৰ যৌন নিৰ্যাতনৰ ঘটনা এটা সংঘটিত হ'ল। ইয়াৰ উপৰি দিনটোত 4-5টা ঘটনা সংঘটিত হৈছে, 24 ঘণ্টাৰ ব্যৱধানত এই ঘটনা সংঘটিত হৈছে। এইখন ৰাজ্যত যোৱা 2টা বছৰত 3000ৰ অধিক ধৰ্ষণৰ গোচৰ ৰুজু হৈছে। কি হৈছে ৰাজ্যখনত, কিয় এনে মানসিকতা দেখা দিছে, স্বাভাৱিকতে প্ৰশ্ন হৈছে, আৰম্ভ হৈছে নেকি এয়া ধৰ্ষণ যুগ? অনুষ্ঠান আৰম্ভ কৰাৰ প্ৰাক মুহূৰ্তত অনিচ্ছা স্বত্বেও আপোনালোকক মাজত কেইটামান দৃশ্য দেখুৱাব বিচাৰিছোঁ ৰাজ্যখনৰ ভিন্ন প্ৰান্তৰ কিছু ঘটনা, যিবোৰ ঘটনাই সকলোকে কঁপাই তুলিব। প্ৰথমে আমি বকুৰ এটা দৃশ্য আজি দেখুৱাব বিচাৰিছোঁ, ছয়গাঁও অঞ্চলৰ ঘটনা, যে এগৰাকী কণমানি, এইগৰাকী কণমানি কোনোবাই যৌন নিৰ্যাতন চলাব পাৰে নেকি? এটা আপোনাৰ মোৰ সন্তানৰ বয়সৰ সৰু ছোৱালী এজনী, এওঁক যৌন নিৰ্যাতন চলাবলৈ চেষ্টা চলোৱা হৈছিল। এজন বয়সস্থ ব্যক্তিয়ে এওঁক মোবাইলত লেতেৰা ভিডিঅ' দেখুৱাইছিল, কিশোৰী নহয় মই শিশুগৰাকীক পৰিচিত কৰিবলৈ চেষ্টা চলাইছিল। পৰৱৰ্তী সময়ত ঘটনাস্থলীৰ মাক আহে, লগে লগে যিজনে এই যৌন অতিশয্য চলাবলৈ চেষ্টা চলাইছিল সেই ব্যক্তিজন পলায়ন কৰে। এতিয়া ছোৱালীজনীৰ মোমায়েকে কিছু সময়ৰ পিছত কেছ গোচৰ ৰুজু কৰিলে আৰু কি ক'লে শুনোৱা। ঘৰত মই নাথাকাৰ কাৰণে মোৰ ঘৰৰ সন্মুখতে তেওঁৰ দোকান আছিল, দোকানতে তাৰমানে বাকাৰ মৌলবী আবু বাকাৰ সিদ্দিক বুলি নাম তাৰ, সি আহি মানে মোৰ ভাগিনীজনীক অশ্লীল ভিডিঅ' দেখাই তাৰপিছত মানে বেয়া কাম কৰিব বিচাৰিছিল, অবৈধ কাম কৰিব বিচাৰিছিল, অবৈধ কাম কৰিব পৰা নাই, যিও পৰা নাই তাৰমানে ইয়াৰ এই সময়ত ইয়াৰ মা আহিল, অহাৰ পিছত মানে মানুহজনী পলাই গ'ল। আমি সেই লৈ মানে ছয়গাঁও থানাত এটা এজাহাৰ দিলোঁ। এজাহাৰ দিয়াৰ পিছত মানে পুলিচ আহি তদন্ত লৈ আছে আৰু মানুহজন পলাতক হৈ আছে। এই কণমানি ছোৱালীজনীৰ ওপৰত এনেধৰণৰ নিৰ্যাতনৰ ঘটনা সংঘটিত হৈছিল। ধবকাত অভূতপূৰ্ব ঘটনা এটা সংঘটিত হৈছে। ধবকাৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত এগৰাকী মহিলা বা যুৱতী মুমূৰ্ষ অৱস্থাত আজি পুৱা তেওঁৰ উদ্ধাৰ কৰা হয়, লগে লগে চিকিৎসালয় নিয়া হয়। তেওঁ কয় যে যোৱা নিশা তেওঁক বলপূৰ্বক ধৰ্ষণ কৰি ৰাস্তাত পেলাই দিছিল। কি কৈছিল মহিলাগৰাকীক শুনো আহক। আপুনি ক'ৰ পৰা আহিছিলে? ক'ৰ পৰা আনিছে তুমি? গটংগা। মৈৰাবাৰীত আন এক ঘটনা সংঘটিত হৈছে। এজনী কণমানি ছোৱালী, টেলিভিশ্যন স্ক্ৰীণত আপুনি কণমানিগৰাকীক চাব পাৰিব যে এইগৰাকী ছোৱালী, মাজৰগৰাকী কণমানি ছোৱালী, এওঁক ধৰ্ষণ কৰা হৈছে, যৌন নিৰ্যাতন চলোৱা হৈছে। যোৱা 24 ঘণ্টাৰ ঘটনা এইটো, মৈৰাবাৰীত এই ঘটনা সংঘটিত হৈছে। কেনেকৈ হৈছিল পুলিচে সমগ্ৰ বৰ্ণনা আগবঢ়াইছে ইতিমধ্যে। এফআইআৰখন এফআইআৰখন চাই দেখিলোঁ 10 বছৰীয়া ছোৱালী এজনীক তেওঁ মাৰি ফুল বুলি তেওঁ ওচৰ চুবুৰীয়া ল'ৰা এজনে মুখত গামোচাৰে বান্ধি লৈ গৈছে। আমি লগে লগে ডি এছ পি ছাৰ, আমাৰ ইয়াত থকা প্ৰফেচনেল ডি এছ পি ছাৰ প্ৰতাপ দাস ছাৰ আৰু মই আৰু আমাৰ ছেকেণ্ড অফিচাৰ, আমি গোটেই এটা
টিম ইয়াৰ পৰা ওলাই দিলোঁ। ইমিডিয়েটলি ওলাই দি পেলাই গোটেইখিনি আমি তদন্ত কৰিলোঁ, তদন্ত কৰি আমি চাৰ্জ কৰিলোঁ। চাৰ্জ কৰি বিভিন্ন জেগাত চাৰ্জ কৰিছোঁ, পথাৰৰ ছিজন, বৰশীটিৰ ছিজন। তাৰপিছত ঠিক 11টা 12টামান বজাত আমি স্থানীয় ৰাইজৰ সহযোগত ছোৱালীজনী পথাৰৰ মাজৰ পৰা উদ্ধাৰ কৰোঁ। গাঁওবুঢ়াও থাকে, উদ্ধাৰ কৰি ছোৱালীজনীক আমি ব্যৱস্থা লগে লগে আমি আনি পেলাই ইয়াত মেডিকেল কৰাওঁ আৰু লগে লগে ষ্টেট হোমত ৰাখোঁ। ৰাখি পেলাই তাইক সোধপোচ কৰি আজি মেডিকেল আৰু মহামান্য আদালতত জবানবন্দী ল'বৰ কাৰণে পঠাওঁ। অপৰাধী সম্পৰ্কে অপৰাধীক আমি লাগি আছোঁ, তৎপৰণাস্তি চেষ্টা চলাই আছোঁ। খুব সম্ভৱ কম দিনত, 2 দিনতে আমি ঘূৰি আছোঁ। মাঘেৰিটাত আন এক ঘটনা সংঘটিত হৈছে আজিৰ দিনটোত, যে এজনী কণমানি ছোৱালী স্কুলৰ পৰা আহি ঘৰ সোমাইছিল। ঘৰত ওচৰৰ এজন যুৱকে প্ৰৱেশ কৰে, তাৰপিছত তেওঁক শাৰীৰিক নিৰ্যাতন চলাবলৈ চেষ্টা চলায়। ইতিমধ্যে যুৱকজনক গ্ৰেপ্তাৰ কৰা হৈছে। যুৱকজনে কিন্তু কোনো ধৰণৰ শাৰীৰিক নিৰ্যাতন চলোৱা নাই বুলি মন্তব্য কৰিছিল। দিনৰ পৰা 1মান বজাত নিচুলাই নিৰ্বাহী বিকাশ গড় নামৰ লম্পতজনে এগৰাকী 8 বছৰীয়া ছোৱালীক বলৎকাৰ কৰাৰ অপচেষ্টা চলাইছিল। ঘৰত তেতিয়া কোনো নাছিল আৰু তাই স্কুলৰ পৰা আহি জাষ্ট কাপোৰ কানি সলাব লওঁতে এই ঘটনাটো ঘটিছিল। সেই অভিযোগত আজি অভিযুক্ত বিকাশ গড়ক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে। মানে বৰ্তমান সময়ত এই ধৰণৰ ঘটনাবোৰ প্ৰায়ে হ'বলৈ ধৰিছে, মানে আপোনালোকৰ যি আইনী প্ৰক্ৰিয়াৰে এইসমূহ কি ধৰণে মানে হেৰি কৰাৰ ব্যৱস্থা এটা কৰিব? ইতিমধ্যে যিটো আইন প্ৰক্ৰিয়া আছে, আমাৰ যিখিনি ধাৰা আছে বা যিখিনি আইন আছে, আমি ইতিমধ্যে এই সংক্ৰান্তে এটা গোচৰ ৰুজু কৰিছোঁ। আণ্ডাৰ ছেকশ্যন 448 IPC আৰু ৰেডুইট ছেকশ্যন 4 পক্সত আমি এতিয়া ইতিমধ্যে এটা কেছ ৰুজু কৰিছোঁ আৰু তেখেতক মানে সেই আইনমতে তেখেতক মহামান্য আদালতলৈ প্ৰেৰণ কৰিম। মই এনে গৈছিলোঁ তোৰ ঘৰত, মই মানে ক'লোঁ এইটো বাজে নহয় দি দিছোঁ। তই তাৰ মা ওলাই আহি গ'ল, মোক ক'লে কি ওলাইছিলি তই? মই মামী একো ওলা নাই, মই বলি ডিজেটা বাজে নাই বলি। তুই বলছে আমাকে বেলেগ, তখন আমাকে ধরলো আরো কিমান বছর ছোৱালী? ছোৱালীটো কিমান ডাঙর? কোন ক্লাস যায় বলতে নাই পারে, বুলুবাট না করেছিল। তো কিলে বেয়া কাম কিলে করিব লৈছিলি? আরে একো করা নাই, ছোৱালীটো বেলেগ জায়গা বহিছিলে, মই বেলেগ জায়গা বহিছিলো। মই কলো এইটো বাজান নহয়। ছোৱালীটো কেলে চুই হলে? হ্যাঁ, ছোৱালীটো কেলে চুই পলাই গেল? ওইটোতো হয়েছিলে, ছোৱালীটো মানে হয়েছিলে। কত হয়েছিলে? তোর লগত নয়, ডনলপর বহিছিলে। মানে মই বাইরে ছিল। তো কি কাম করো? কোনে মই এসে মিস্ত্রি ইয়ালি যাতে কত করো? মানে যত তোর নামটো কি? বিকাশ। বিকাশ কি? শিলচৰত আন এক ভয়ানক ঘটনা ঘটিছে। 4 বছৰীয়া 5 বছৰীয়া যে কণমানি ছোৱালী ঘৰৰ টিউচন মাষ্টৰে যৌন নিৰ্যাতন চলাবছে, এয়া এগৰাকী মহিলা। এই মহিলাগৰাকীয়ে অভিযোগ কৰিছে নিজৰ কন্যাৰ ওপৰত কি ধৰণে দেখুৱাইছে আমি কন্যাগৰাকীৰ মুখ সম্পূৰ্ণভাৱে দেখুৱাব নোৱাৰিম। এগৰাকী শিশু, তাই কেতিয়াও বুজি নাপায় কি ধৰ্ষণ কি বুজি নাপায়, যৌন নিৰ্যাতন কি বুজি নাপায়। কিন্তু তাইক এই কণমানি ছোৱালী মুখখন নেদেখুৱাওঁ, শ্ৰেণীকোঠাত তাইক শ্ৰেণীকোঠাত নহয় টিউচন কৰি থকা অৱস্থাত এই শিশুগৰাকীৰ সৈতে যৌন নিৰ্যাতনৰ চেষ্টা চলাইছে এজন ব্যক্তি। ইতিমধ্যে সেই ব্যক্তিজনক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। আজিৰ দিনটোৰ কেইটামান ঘটনা আপোনালোকক দেখুৱালোঁ। এই সমগ্ৰ বিষয়বস্তুৰ প্ৰতি বিতংভাৱে আমি কথা পাতিম। ষ্টুডিঅ'ত আজি কোনো পুৰুষ অতিথি আমি আমন্ত্ৰণ জনোৱা নাই, 4গৰাকী মহিলাক আমি আমন্ত্ৰণ জনাইছোঁ। আমাৰ মাজত আছে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ অধিবক্তা অৰ্পিতা শইকীয়া, আমাৰ লগত আছে সাংবাদিক আফ্ৰিদা হুছেইন, আমাৰ লগত আছে এগৰাকী সমাজকৰ্মী তথা গৃহিণী ভূপালী শৰ্মা, লগতে গুৱাহাটী বিশ্ববিদ্যালয়ৰ তৰ্ক আৰু আলোচনা চক্ৰ বিভাগৰ সম্পাদিকা হিমামণি কলিতা আমাৰ লগত আছে। আমি আটাইকে স্বাগতম জনাইছোঁ। মই অৰ্পিতা শইকীয়াৰ পৰা আৰম্ভ কৰিব বিচাৰিছোঁ। অৰ্পিতা শইকীয়া, আপুনি এগৰাকী অধিবক্তা। আটাইতকৈ ডাঙৰ ট্ৰেণ্ডটো হৈছে ধৰ্ষণৰ ঘটনা সংঘটিত হৈছে বেছিকৈ হৈছে বুলি কোৱা হৈছে। মই দুই ধৰণে কথা বিশ্লেষ ভাবিব পাৰোঁ, যে এতিয়া টেলিভিশ্যনৰ যুগ, টেলিভিশ্যন ব্যাপক হাৰত আহিছে, গতিকে মানুহে টেলিভিশ্যনৰ ওচৰত কথাবোৰ মুকলিকৈ ক'বলৈ সাহস গোটাইছে। 2 নম্বৰ, আজিৰ পৰা কেইবছৰমানৰ পূৰ্বে এনেধৰণৰ ঘটনা সংঘটিত হ'লে আৰক্ষীক বা ৰাইজক ক'বলৈ মানে ভয় কৰিছিল, কিন্তু এতিয়া সেই সাহসটো হৈছে যাৰ বাবে হয়তো সংখ্যা বৃদ্ধি পাইছে। কিন্তু আটাইতকৈ ভয়ানক কথা, আজি আমি যিকেইটা দেখুৱালোঁ তাৰ অধিকাংশতে, মই দবকাৰ ঘটনাটো বেলেগ, বাকী যিকেইটা দেখিলোঁ, বকু হওক, মাৰ্ঘেৰিটা হওক, মৈৰাবাৰী হওক, শিলচৰ হওক, গোটেইকেইটা ঘটনাত নাবালিকা জড়িত। যে এটা নতুন ট্ৰেণ্ড হৈছে কণ কণ শিশু বা নাবালিকাক ধৰ্ষণকাৰীয়ে লক্ষ্য হিচাপে বাছি লোৱাটো,
কি বুলি ভাবে, ইয়ার কারণ কি বুলি ভাবে আপনি? দুঃখিত, আমি মানে ইমানেই দুঃখ লাগিছে। নিউজ আজি টিভি আমি খুলি নিউজ চ্যানেল লগাবই নোৱাৰো, আৰু ইমান দিনে দেখি আছো যে অসমখন অকণ সিকিউৰ বুলি ভাবিছিলোঁ, ইমান নিকৃষ্ট মানসিকতা আমাৰ মাজত নাই বুলি ভাবিছিলোঁ। কিন্তু হয়তো আজিকালি মানুহ এৱাৰনেছৰ কাৰণে বেছি ৰেজিষ্টাৰ হৈছে নেকি, সেইটো আপুনি কোৱাটো কথাটো হ'ব পাৰে। কাৰণ এই বহুত আমিও গম পাওঁ, আমাৰ ওচৰতো আহে কিছুমান, আমি কওঁ যে আপুনি ৰেজিষ্টাৰ কৰক কেছটো চিনাকি মানুহৰ মাজত, কিন্তু সিহঁতি মানে তেওঁলোকে ৰেজিষ্টাৰ কৰিব ভয় কৰে সমাজৰ ভয়ত। এনেকুৱা মাক লগ পাইছোঁ যাৰ নেকি ডিভৰ্চ হৈছে ৰিচেণ্টলি, কিন্তু যদি মাইনৰ ছোৱালীজনীৰ কথাটো ৰেজিষ্টাৰ কৰিব যায় গিৰিয়েকে মাইনৰ ছোৱালীজনী লৈ যাব। মই নিজে তেওঁলোকৰ মানুহক পাইছোঁ তেনেকুৱা, মই ইমান ক'লোঁ যে আপুনি ফাইট কৰিবলৈ হ'লে কৰিব লাগিব, তো নাম ক'বও নোৱাৰি এতিয়া এনেকুৱা এটা পৰিস্থিতি আছে। কিন্তু হয় এই বিষয়টো চবতকৈ ভয় লগা, ৰেপ বস্তুটোৰ বয়সৰ কোনো সীমা নাই। আজি 31 বছৰীয়া মানুহ দেখিছোঁ, 3 বছৰ 5 বছৰীয়ালৈকে শিশু ইয়াতে ৰেপৰ ভিক্টিম হোৱা দেখিছোঁ। কিন্তু সেই শিশুসকলক যে বেছিকৈ ৰেপ কৰা হৈছে, এই কথাটো আমি আজি এৱাৰনেছ কেম্পৰ থ্ৰুৱেদি বা কি থ্ৰুৱেদি আমি আগবাঢ়িব লাগিব, সমাজৰ সকলোৰে দায়বদ্ধতা আছে ইয়াতে। আজি এই কেইবছৰ, এই লাষ্ট এবছৰ আপুনি কোৱাৰ দৰে 3000ৰ ওপৰ কেছ ৰেজিষ্টাৰ হৈছে, আৰু বেছিভাগ শিশুসকল। কোৰ্টতো দেখা হয়, এতিয়া মই নিজে পাইছো এনেকুৱা ৰেপ ভিক্টিম, কেতিয়াবা নিজৰ ৰিলেটিভ একদম ক্লোজ আৰু মানে নাম ক'ব বেয়া লাগে, এনেকুৱা ৰিলেশ্যনতে ৰেপ হৈ আছে। সেইসকল ব্যক্তিয়ে ভিক্টিমখিনি আৰু বেছি ভিক্টিমাইজ হোৱা দেখিছো। আৰু ইয়াতে আৰু এটা কথা মন কৰিবলগীয়া যে এই ৰেপ কেছখিনি ধৰক যিমান গভৰ্ণমেণ্ট ৰেজিষ্টাৰ কেছ হয়, আমাৰ মানে সন্মানীয় পাব্লিক প্ৰসিকিউটৰ যিসকল থাকে তেওঁলোকে আমাৰ এই কেছখিনি চায়। পাব্লিক প্ৰসিকিউটৰসকল আৰু সজাগ হ'ব লাগিব, ক'ৰবাত নহয় ক'ৰবাত মই দেখা হৈছে। আৰু বেছিকৈ দেখা হয় পাব্লিক প্ৰসিকিউটৰ আজি বুলি নহয়, আমাৰ এইটো ট্ৰেণ্ডেই হয় বা চৰকাৰৰ এইটো ছিষ্টেমেই হয়, যোন চৰকাৰ থাকে শাসনত বেলৰ পিছত আৰু সাংঘাতিক কাণ্ড কৰিছে, এতিয়া এনেকুৱা এটা মাইণ্ডছেট হৈ গৈছে যে ৰেপ কৰিলেও মানুহ বেল হৈ গৈছে। তো এই বেল পোৱাৰ ক্ষেত্ৰত আমি পাব্লিক প্ৰসিকিউটৰ যেন ষ্ট্ৰং হলে, প্ৰসিকিউটৰ ষ্ট্ৰং হলেহে আমি ৰখাব পৰা যাব। আৰু পাব্লিক প্ৰসিকিউটৰ লগতে আমাৰ সমাজ ব্যৱস্থা পুলিচৰ পৰা য'ত কেছটো ফাইল কৰিব, আপুনি ফাইল কৰিব যাতে ভিক্টিমজন আৰু দুবাৰ তিনিবাৰ ভিক্টিমাইজ হয়, বাৰে বাৰে তেওঁলোকক সোধা হয়। আৰু আমাৰ দেখা হৈছে যে আমাৰ মেডিকেলৰ যিখিনি বস্তু আছে, মেডিকেল যিটো ছিষ্টেম হয় য'ত নেকি আমি ৰেপটো কমিট হৈছে নে নাই সেই পাৰ্চেণ্টটো আৰু ষ্ট্ৰংলি যাতে ফৰেনচিকত ধৰা পৰে, সেই ক্ষেত্ৰতো সজাগ হ'ব লাগে। বাস্তৱ ক্ষেত্ৰতো যে চৰকাৰে এজন পাব্লিক প্ৰসিকিউটৰ বা চৰকাৰী অধিবক্তা নিযুক্তি দিয়ে, চৰকাৰী অধিবক্তজনে মাহিলী ভিত্তিত এটা ভাল মোটা অংকৰ দৰমহা পায়, গতিকে তেওঁ এটা ষ্টেটাছ পায়, গতিকে কেছটো তেওঁ আগুৱাই নিয়াৰ ক্ষেত্ৰত বিশেষ চেষ্টা নকৰে, কাৰণ কেছটো আগুৱাই ল'লে তেওঁৰ কোনো বোনাছ নাপায় বা তেওঁ কোনো লাভ নহয়, যাৰ ফলত ধৰ্ষণকাৰী পৰৱৰ্তী সময়ত জামিনত লাভ কৰিবলৈ সুবিধা লাভ কৰে। আফ্ৰিদা হুছেইন, আফ্ৰিদা দেখা গ'ল, মই কৈ আছোঁ বাৰে বাৰে, কণ কণ নাবালিক শিশু নাবালিকা এতিয়া ধৰ্ষণৰ অধিক বলি হৈছে, এইটো অতিকৈ ভয়ানক ঘটনা। যে কেইদিনমান আগতে আমি কৈ আছিলোঁ মহিলাৰ পোচাকক আমি গালিগালাজ কৰিছিলোঁ, আৰু কি মহিলাসকলৰ বহুতে কৈছে মহিলাৰ পোচাক পৰিচয় পৰিপাতি হ'ব লাগে, কিন্তু পোচাক পৰিচয় যদি পৰিপাতি নোহোৱাৰ বাবে যদি ধৰ্ষণৰ ঘটনা বৃদ্ধি পালে হয়, গুৱাহাটীত বেছি বৃদ্ধি পাব লাগিলেহেঁতেন, এই গ্ৰাম্যাঞ্চলত সেইটো হ'বলগীয়া নহ'লহেঁতেন। এতিয়া নাবালিকা বা কণ কণ শিশু কি হৈছে, তেওঁলোকক সহজে ধৰিব পাৰি, সহজে স্বীকাৰ কৰিব পাৰি, সেইটো কাৰণ প্ৰধান কাৰণ হৈ পৰিছে নেকি? এনেকুৱা হ'ব পাৰে যে অত্যন্ত যি কণ কণ শিশুসকল আছে তেওঁলোকৰ মাজত সেই এৱেৰনেছটো নাই, কোনটো গুড টাচ কোনটো বেড টাচ, কোনটো বেড আপোনাৰ নেগেটিভ হয়, গুড টাচ আৰু বেড টাচৰ যিটো শিক্ষা আমাৰ ইয়াত ইমান এৱেৰ আৰু ইমান পিতৃ মাতৃসকলে ইমান অপেনলি পাতিবলৈ দিগদাৰ পায়। কিন্তু মই দেখিছোঁ যে বাহিৰত সেইটো বস্তু সৰুতেই বুজাই দিয়া যায়, গুড টাচ আৰু বেড টাচ। কিন্তু যিয়ে নহওক, অকল অসম বুলিয়ে নহয়, আজি ভাৰতবৰ্ষত আপোনাৰ উনাও কেছটোৱে ধৰি পেলাই আপোনাৰ আছিফাৰ যিটো কেছ, সেই তেওঁতো নাবালিকাই, তো দেখা গৈছে যে যি হাৰত বৃদ্ধি পাইছে ৰেপৰ সংখ্যা, মই ভাবোঁ যে আমাৰ ভাৰতবৰ্ষত কোনো এটা এনেকুৱা কেপিটেল পানিছমেণ্ট যেনেকৈ নেডাৰলেণ্ড, চাইনা, চৌদি আৰৱ, আফগানিস্তান, ইয়াত য'ত যিটো ষ্ট্ৰিক্ট এটা একশ্যন আছে যে বেহেডেড কৰি দিয়ে বা হেং কৰি দিয়ে, সেই তেনেকুৱা ধৰণৰ পানিছমেণ্ট নোহোৱাৰ কাৰণেহে আমাৰ ইয়াত ৰেপৰ যিটো সংখ্যা আৰু একো নহয় বুলি, আমাৰ কাৰণ ইয়াতে এমাউণ্ট অফ ৰেপটো আগতে প্ৰথম হিচাপ কৰিব কিমান এমাউণ্ট অফ ৰেপ, তাৰপিছত আপোনাৰ ইম্প্ৰিজনমেণ্ট দিয়ে, সেইটো আকৌ 14 বছৰো হ'ব পাৰে বা ওলাই অহাৰ চান্স থাকে। মই ভাবোঁ যে পানিছমেণ্টটো প্ৰপাৰ নোহোৱাৰ কাৰণে, কোনো এটা এক্সাম্পল ছেট নোহোৱাৰ কাৰণে ৰেপৰ সংখ্যাটো দিনক দিনে বৃদ্ধি পাব ধৰিছে। আপুনি সেই কথাটো কৈছে, কিন্তু এই কথাটোৰ আন এটা প্ৰশ্ন হৈছে, নিৰ্ভয়া কাণ্ডত যেতিয়া নিৰ্ভয়া কাণ্ডৰ কালপ্ৰিটৰ অধিবক্তাই কোৰ্টত কৈছিল যে মই এই কেছটো মই নলওঁ, এই কেছটো শেষ কেছ বুলি ধৰি ল'ম যদিহে ইয়াৰ পিছত দিল্লীত ধৰ্ষণ নহয়, কিন্তু দিল্লীত ধৰ্ষণ সংঘটিত হৈ আছে, গতিকে ধৰ্ষণকাৰী মানসিকতা যে মই
মরিম নেকি, মোট ফাঁসি হব নাকি, মোক কুঠারে কাটিব নাকি, মোট ডিঙি কাটি দিব নাকি, মোক শিবজয়ী তুলব, সেইবিল মানসিকতা না থাকে। যে সময় তাই প্রবৃত্তি যায়, সেই প্রবৃত্তি জাগে, সেই সময় সকলো পাহরি যাওয়া যেন ধারণা হয়। ভূপালী শর্মা যে হয় এটা ভাল প্রশ্ন ওলাইছে। আমি যৌন শিক্ষা টেলিভিশনত আজি আমি এটা 24 ঘণ্টাত কমে 6টা যৌন নির্যাতনের ঘটনা ক্রমাৎ অসমত কিয় যৌন নির্যাতনের ঘটনা এইবর আলোচনা করে আছো। বহু পিতৃ মাতৃয়ে নিজের লোক টিভিটো বা আঁতরি যাব যে এই না বিহু প্রোগ্রামটা চাও, কিন্তু তেওঁলোকক অনুরোধ জানাইছো কাষত লোক এই অনুষ্ঠানটা চাও, আপনার কনকন শিশুহতক বুঝাও যে ধর্ষণ কি, কনকন শিশুহতক বুঝাও ব্যাড টাচ কি, গুড টাচ কি, সেইটা বুঝাও, এইটো অফ করে পেলে আপনি শান্তি সাময়িকভাবে আপনি শান্তি পাব, কিন্তু আপনার সন্তানক আপনি নিরাপদে রাখব পারিছে না নাই সেইটোর কারণে জানিবলে এনেকা অনুষ্ঠান আপনার সন্তানক শিকাটা উচিত যে কোনোবাই স্পর্শ করলে কি প্রত্যুত্তর দিবি। ভূপালী শর্মা, হয় সঁচাকে আজিকালি মানে এনেকুৱা এটা পরিস্থিতিৰ সৃষ্টি হৈছে যে টিভিটো খুলি বহিবলৈ লৰা ছোৱালী লৈ পেলাই ভয় লগা হয় যে কি আহিব সন্মুখত, আৰু কিছুমান এনেকুৱা ধৰণৰ লৰা ছোৱালীয়ে প্ৰশ্ন সুধিবলৈ লৈছে যিটো আচলতে উত্তৰ মাক বাপেকৰ হাতত নাথাকে, কিন্তু আচলতে এনেকুৱাত মানে মাক দেউতাক আচলতে ইতস্তত হ'ব নালাগে, তেওঁলোকে কথাখিনি বুজাই দিব লাগে যে কাৰণ এনেকুৱা যদি ভয়ংকৰ ঘটনাবিলাক যদি সৰুৰে পৰাই লৰা ছোৱালীক শিক্ষা দিয়া নহয় তেনেহ'লে তেওঁলোকো এসময়ত গৈ পেলাই একো একোজন নাগৰিক হ'বগৈ, আৰু তেওঁলোকৰ ভিতৰত এনেকুৱা হয়তো প্ৰৱণতা থাকিব পাৰে। সেইকাৰণে আচলতে কি হয় যে মাক বাপেকৰ ভিতৰত আচলতে এই প্ৰৱণতাটো জাগিব লাগে যে আমাৰ ল'ৰা ছোৱালীখিনিক আমি সৰুৰে পৰাই শিক্ষা দি আনো যে আৰু এই যিটো বেড টাচ গুড টাচৰ কথা কৈছে এইটো মই আগৰ আপোনাৰ প্ৰগ্ৰেমতো এবাৰ কৈছিলোঁ যে এইটো আচলতে খুবেই জৰুৰী, আৰু এইটো আচলতে যিটো মানে ঘৰত যিটো মাক দেউতাকে যিটো ল'ৰা ছোৱালীক শিক্ষা দিয়ে জন্মৰ পৰাই যেনেকৈ আমি এইটো নুচুবা, সেইটো নাখাবা, এইটো এফালে নাযাবা, এইটো নকৰিবা, ঠিক তেনেকৈ এই বেড টাচ গুড টাচটো সৰুৰে পৰাই শিক্ষা দি আহিব লাগে যে যাবা যাতে এনেকুৱা এনেকুৱা কিছুমান আমাৰ প্ৰাইভেট পাৰ্টছ থাকে যিবিলাক আচলতে মাক দেউতাকৰ বাহিৰে বেলেগ কোনোবাই টাচ কৰিলে মানে ৰিয়েক্ট কৰিব লাগে, আৰু ৰিয়েক্টটো এনেকুৱাকৈ কৰিব লাগে যাতে ওচৰত থকা 10 জন মানুহে গম পায় যে বাচ্চাটো হঠাৎ খেলি থকাৰ মাজতে কিয় পটককৈ চিঞৰি উঠিলে বা কিয় সি এনেকুৱা এটা হেৰি কৰিছে। আৰু তেনেকুৱাত কি হয় আজিকালি মানে কি আমি এতিয়া দেখোঁ যে কোনোবা যদি ল'ৰা ছোৱালীক এনেকুৱা ধৰণৰ ভিক্টিমাইজ হয় আহি পেলাই ভয় কৰে মাক দেউতাকৰ কথাখিনি ক'বলৈ ভয় কৰে, আৰু কিন্তু আচলতে কি হয় পেৰেণ্টছৰতো দায়িত্ব আছে যে যদি বাচ্চাটোৱে অকণমান কিয় বেলেগ ধৰণৰ বিহেভ কৰিছে, চুচুক চামাক কৰি আছে, কিবা এটা দিগদাৰি পাই আছে, তেতিয়া কিন্তু মাক দেউতাক সদায় কনচিয়াছ হৈ পেলাই আগবাঢ়ি যাব লাগে, বাচ্চাটোক সুধিব লাগে যে কি হৈছে, তোমাৰ প্ৰব্লেমটো কি, তুমি কিয় এনেকৈ আছা, তুমিতো নৰ্মেলি এনেকৈ নাথাকা, তোমাক কোনোবাই কিবা ক'লে নেকি, কি ক'লে, ক'ত ক'লে, কোনে ক'লে, কি কৰিলে, প্ৰত্যেকটো কথা পুংখানুপুংখকৈ আচলতে সুধিব লাগে, সেইটো প্ৰত্যেকজন পেৰেণ্টছৰে তেওঁ শিক্ষাগত অৰ্হতা কিমান আছে সেইটো ডাঙৰ কথা নহয়, কিন্তু প্ৰত্যেকেই আৰু ইয়াৰ কাৰণে আচলতে সজাগতা শিবিৰো আচলতে জেগাই জেগাই পাতিব, কাৰণ যিহেতু দেখা গৈছে মই ভাবোঁ যে ভূপালী শৰ্মা সজাগতা শিবিৰ জেগাই জেগাই পতাতকৈ সজাগতা শিবিৰ যদি প্ৰতিখন ঘৰত পতা যদি সেই কথাটো শিকায় সেইটো শিকোৱাটো আৰু তাৎপৰ্যপূৰ্ণ ঘটনা যে কিছু সময়তে অৰ্পিতা শইকীয়াই ক'লে যে পৰিয়ালৰ মাজতে এনেধৰণৰ ঘটনা সংঘটিত হয়, গতিকে অভিভাৱকসকলক আমি অনুষ্ঠানৰ পৰা আহ্বান জনাওঁ নিজৰ কণমানী শিশুটোক মামাৰ ল'ৰা, খুৰাৰ ল'ৰা, বৰ্তাৰ ল'ৰা, ককাইৰ ল'ৰা, তাৰ লগত একো সম্পৰ্ক নাথাকিবলৈ ভাবি ৰখাটো উচিত নহয়, কাৰণ এনেধৰণৰ ঘটনা বহুত সংঘটিত হৈছে, নিজৰ পৰিয়ালৰ মাজতেই সেই ঘটনা সংঘটিত হৈছে, ইয়াত কোনো হিন্দু সমাজ বা মুছলমান সমাজৰ প্ৰশ্ন ইয়াত জড়িত নহয়। আৰু এটা কথা তাৰ মাজতে কওক, অপৰাধীৰ কোনো আচলতে জাত কুল জাতি ধৰ্ম একো নাথাকে, তেওঁলোকৰ কোনো বিশেষ বয়সো নাথাকে, যি আৰু যাৰ এইটো মানসিকতা থাকে যে যি অপৰাধী মানসিকতা থকা মানে যিকোনো বয়সতে অপৰাধ কৰিব পাৰে, আৰু সেইকাৰণে আচলতে আমাৰ ল' ছিষ্টেমটো ইমানেই দুৰ্বল যে তেনেকুৱা মাইনৰ বুলি এৰি দিছে, নহয় তেওঁ যদি ইমান ডাঙৰ ঘটনা এটা সংঘটিত কৰিব তেওঁ কেতিয়াও মাইনৰ হ'বই নোৱাৰে, আৰু তেওঁক এনেকুৱা শাস্তি দিব লাগে যিটো মানে দেখাৰ লগে লগে সেইটো বয়সৰ ল'ৰা ছোৱালীয়ে যাতে তেনেকুৱা এটা কাম কৰিবলৈ কেতিয়াও আগবাঢ়ি যাব নোৱাৰে। ঠিক আজি তেজপুৰ সমষ্টিৰ সাংসদ আৰ পি শৰ্মাই কৈছে যে নাবালিক হ'লেও ধৰ্ষণকাৰী যদি নাবালিক হয় তথাপি তেওঁক ফাঁচি দিব লাগে, সেইটো গুৰুত্বপূৰ্ণ বক্তব্য এজন সাংসদে আগবঢ়াইছে। হিমামণি কলিতা ইউনিভাৰ্চিটিৰ ষ্টুডেণ্ট, যে এতিয়া অলপ ভয় ভয় ভাব এটা আহে নেকি যে নিশা ওলাই যাবলৈ অলপ ভয় লাগে, ক'ৰবাত অকলে যাবলৈ ভয় লাগে, যে কিবা এটা হ'ব নেকি, যিটো পৰিৱেশ পৰিস্থিতিৰ সৃষ্টি হৈছে সকলোকে আজিকালি সন্দেহৰ সৃষ্টিয়ে চাবলগীয়া হৈছে, এনে পৰিৱেশ এটা হৈছে নেকি বাৰু ছাত্ৰীসকলৰ মাজত? হয়, আজি মই এই ষ্টুডিঅ'ত এনেকুৱা এটা বিষয়লৈ আহিবলগীয়া হোৱাৰ বাবে লজ্জিত অনুভৱ কৰিছোঁ, কাৰণ আজি অসমত যোৱা দুদিন ধৰি যি ধৰণৰ এক অৱস্থাৰ সৃষ্টি হৈছে হয়তো আমি সকলোৱে গম পাইছোঁ, কিন্তু আমি কেৱল মাত্ৰ হোৱাটছএপ ফেচবুকত কলা ৰঙৰ কিছুমান ফটো দি আমি দুখ প্ৰকাশ কৰিছোঁ, কিন্তু তাত আমি শান্ত থাকিলে নহ'ব, আমি ইমান দিনৰ পৰা যিটো আমাৰ প্ৰব্লেম চলি আছে তাক কেনেদৰে ছল্ভ কৰিব লাগিব, আমি তাৰ মূলতে কি আছে তাক চাব লাগিব,
প্রথম কথা হল তেওঁলোকে যিদরে কৈ গৈছে যে যৌন শিক্ষা স্কুল সমূহত স্কুল সমূহৰ যে পাঠ্যক্রম আছে তাত বাধ্যতামূলক কৰিব লাগিব। তাৰ উপৰে আমি ইতিমধ্যে যিসকলে আমি 9-10 পাস কৰি আহিছো তাত কিছুমান বিভিন্ন ধৰণৰ বায়োলজিত যিসমূহ আমাৰ বায়োলজিক্যাল কথা থাকে সেইখিনি কথাই শিক্ষকে ছাত্র ছাত্রীক বুজাবৰ বাবে সংকোচবোধ কৰে। সেই পেজটো তেওঁলোকে স্কিপ কৰি নেক্সট পেজত বুজাবলগীয়া হয়। কিন্তু সেইসমূহ নকৰি তাৰ উপৰিও বিভিন্ন ধৰণৰ যৌনতামূলক বিভিন্ন ধৰণৰ শিক্ষা যদি দিয়া হয়তো বহু ক্ষেত্ৰত এই সমস্যাটো সমাধান হ'ব। আজি আমি সকলোৱে কৈ আছোঁ ওমেন এম্পাৱাৰমেণ্ট লাগে, ওমেনক আমি বুজাব লাগে গুড টাচ কি হয় বেড টাচ কি হয়। কিন্তু সেই সময়তে কিন্তু ল'ৰাকো লৈ আহি তেওঁলোকক কিসমূহ বেয়া কাম সেইসমূহ কৰিব নালাগে এই ধৰণৰ কথাও তেওঁলোকক বিভিন্ন ধৰণে শিকাব লাগে। আৰু এইখিনিতে আমি ক'বই লাগিব যে আজি বিভিন্ন ধৰণৰ ৰিলিজনৰ কথা কোৱা হৈছে যে ৰেপিষ্টে হিন্দু হ'ব হ'লে এনেকুৱা হ'ব, মুছলমান হ'লে এনেকুৱা হ'ব। কিন্তু মোৰ মতে দৰাচলতে ৰেপিষ্ট হেজ ন' ৰিলিজিয়ন, তেওঁলোকে কোনো ধৰণৰ ধৰ্মই নাথাকে। যিহেতু তেওঁলোকে কোনো এটা ভুল কাম কৰিছে সেয়া ধৰ্মভিত্তিক নহয়। আমি সকলোৱে মিলি আমি আজি নাৰীৰ যি অৱস্থা হৈছে সেই অৱস্থাত আমি সকলোৱে একেলগে আগবাঢ়ি আহিব লাগে। বিভিন্ন ধৰণৰ সজাগতা শিবিৰৰ কথা কোৱা হৈছে। তাৰ উপৰিও আমি বিশেষকৈ এই আমি মন কৰিবলগীয়া যি ৰেড লাইট এলেকাসমূহ সেইসমূহৰ আমি কিমান পৰিমাণে আমি তেওঁলোকক স্বীকৃতি দিব লাগে বুলি মই ভাবোঁ। আৰু এই ক্ষেত্ৰত হিমামণিয়ে যে এইবোৰ বাধা দিবলৈ আমি ৰেড লাইট এৰিয়া স্থাপন কৰিব পাৰোঁ নেকি য'ত পতিতা থাকিব, তাৰবাৰ কাৰোবাৰ যৌন সুখৰ প্ৰয়োজন তাত যাব পাৰিব। কিন্তু যদি সেইটোৱে হ'লহেঁতেন মুম্বাই বা দিল্লীত নিশ্চয় ৰেপৰ ঘটনা সংঘটিত নহ'লহেঁতেন, নিশ্চয় শিলিগুৰিত তেনেধৰণৰ ধৰ্ষণৰ ঘটনা এটাও সংঘটিত নহ'লহেঁতেন, কলকাতাত এটাও নহ'ল। দৰাচলতে আমি এনেকুৱা এটা সময়ত আহি পৰিছোঁ য'ত আমি ভাবিবলৈ বাধ্য হৈছোঁ। কাৰণ যিসমূহ নিৰপৰাধী কিশোৰ কিশোৰী তেওঁলোকে কোনো ধৰণৰ কথাই নাজানে, এইসমূহ তেওঁলোকে শিক্ষা পোৱাই নাই, তেওঁলোকক কি কাৰণে এনেদৰে ভিক্টিম বনোৱা হৈছে সেই ক্ষেত্ৰতহে আমি বহুত বেছি দুখ প্ৰকাশ কৰিছোঁ আজি। আচলতে কি হৈছে আজিকালি কি দেখা গৈছে, এসময়ত কি আছিলে আমি অকল টেলিভিশ্যনহে দেখিছিলোঁ, কিন্তু আজিকালি ইণ্টাৰনেট ফেচবুক এইবিলাক ইমান সহজলভ্য হৈ গৈছে। মোবাইলত যিকোনো আগতে পৰ্ণ বুলি ক'লে মানে সেইটো সাংঘাতিক, মুখত সেই শব্দটো ল'বলৈকে আমি ভয় কৰিছিলোঁ হয় মানে তেনেচলা সেই তেনেকুৱা ধৰণৰ কিতাপ পোৱা দোকানত পুলিচে ৰেইড কৰি পেলাই দোকান চিল কৰি দিছিলে আমি যেতিয়া সৰু আছিলোঁ হা। কিন্তু আজিকালি সেই পৰ্ণ সৰু সৰু বাচ্চাই মোবাইলত কি চাই আছে বুলি কৈ মোৰ লগৰ ছোৱালী ছোৱালী এদিন কৈছে জাননে এনেকৈ মই আৰু নাই মোৰ ফোনটো লৈ পেলাই মোৰ ছোৱালীয়ে এনেকৈ চাই আছে, আমি শুনি আচৰিত মানে ইমান সহজলভ্য হৈ গৈছে। আৰু এইবোৰ যেতিয়া চাই যেতিয়া কি মানে সৰু ল'ৰা ছোৱালীৰ মানসিক সৰু ল'ৰা ছোৱালীৰ মানসিকতা নহয় সৰু ল'ৰা ছোৱালীৰ মানসিকতাটোৱে ডাঙৰ ঘটনা। মই আৰু এটা ভুৱাল চমা কৈ আছোঁ যে এটা অশিক্ষিত মানুহৰ হাতে হাতে জিঅ' মোবাইল হাতে হাতে মোবাইল, শিক্ষিত মানুহ এটা মই কালি বা আপুনি মই কিবা এখন পৰ্ণগ্ৰাফি চালেও আমাৰ যিটো অনুভূতি পায় এজন অশিক্ষিত মানুহ গাঁৱৰ মানুহ এটাই তাৰ আমোদ প্ৰমোদৰ কোনো উপায় নাই। মোৰ তাত আমোদ প্ৰমোদৰ বহুত ব্যৱস্থা আছে, মই ঘৰত গৈ হিন্দী চিনেমা এখন চাব পাৰিম, টিভিত চিৰিয়েল এখন চাব পাৰিম। এতিয়া গ্ৰাম্য অঞ্চলৰ মানুহ এটা তাৰ সম্পত্তি বোলে বিনোদনৰ সম্পত্তি হাতত থকা মোবাইলটো, সি তাত অশ্লীল ফটো পৰ্ণ চাইটবোৰ চাই গতিকে তাৰ সেই প্ৰবৃত্তি জেগাৰ সেই কাম কৰিবলৈ সি আগবাঢ়ি আগবাঢ়ে। এতিয়া চৰকাৰে মই বাৰে বাৰে বুজি নাপাওঁ এই পৰ্ণ চাইটবোৰ কিয় ব্লক কৰি নিদিয়ে, অতি সহজে ব্লক কৰি দিব পাৰে, কিন্তু সেইবোৰ ব্লক কৰিবলৈ কোনো ব্যৱস্থা নহয়। আৰু এইখিনিতে আজি আমি যিহেতু ধৰ্ষণৰ লগত কথা পাতি আছোঁ, আজি দিল্লী হাইকোৰ্টৰ তাৎপৰ্যপূৰ্ণ ঘটনা এটা সংঘটিত হৈছিল, জম্মু কাশ্মীৰত যিটো এগৰাকী নাবালিকাক ধৰ্ষণৰ ঘটনা সংঘটিত হৈছিল, সেই নাবালিকাগৰাকীৰ পৰিচয় নাবালিকাগৰাকীৰ নাম একাংশ মিডিয়াই একাংশ টেলিভিশ্যন চেনেলে সম্প্ৰচাৰ কৰিছিল। আজি দিল্লী উচ্চ ন্যায়ালয়ে সেই কাকতকেইখন যেনে টাইমছ অফ ইণ্ডিয়া, দ্য হিন্দু, দ্য ষ্টেটছমেন, দ্য পায়নিয়াৰ, নৱভাৰত টাইমছ, এন ডি টিভি, ফাৰ্ষ্ট পোষ্ট, দ্য উইক, দ্য ৰিপাব্লিক টিভি, ডেকান ক্ৰনিকল এণ্ড ইণ্ডিয়া টিভি আৰু ইণ্ডিয়ান এক্সপ্ৰেছক কৈছে যে তোমালোকে তাইৰ নামটো দিয়া আৰু তাইৰ ফটো দেখুৱাৰ বাবে ১০,১০,০০০কৈ ফাইন দিয়া। টেলিভিশ্যন চেনেলে এনেধৰণৰ ভুলো কৰিছে যে তেওঁ সেই ৰেপ ভিক্টিমৰ নাম কোৱাৰ বাবে ১০,১০,০০০কৈ ফাইন দিবলগীয়া হৈছে। যি কি নহওক মই পুনৰ অৰ্পিতা শইকীয়াৰ ওচৰত যাব বিচাৰিছোঁ যে যিটো কথা ভূপালী শৰ্মাই ক'লে পৰ্ণগ্ৰাফী এতিয়া ইজি হৈ গ'ল, পৰ্ণগ্ৰাফী এতিয়া সহজলভ্য হৈ গ'ল, যাৰ ফলত এইবোৰ প্ৰবৃত্তি বৃদ্ধি পাইছে বুলি ভাবিবাটো আমাৰ ভুল হ'ব নেকি? কোনোবাখিনিত এইটো কথা ময়ো সন্মতি দিছোঁ যে পৰ্ণগ্ৰাফী হয় হয় কোনোবাখিনিত এইটো কথা আমিও ক'ব লাগিব যে হয় পৰ্ণগ্ৰাফী, কাৰণ এই ব্যৱস্থাটো আগতে অহা নাছিলে, ইমান আগতে ইমান প্ৰচাৰ নাছিলে হয় মোবাইলটো। এতিয়া মোবাইল ফোনৰ ব্যৱহাৰেও হয়তো বেছি বিকৃত কৰিছে। চবতকৈ ডাঙৰ কথা পৰ্ণগ্ৰাফী বুলিয়েই নকওঁ, মানুহৰ মানসিকতা যে ইমান তললৈ নিকৃষ্ট হৈ গৈছে। আজি চাওক ৰেপ হওক, এনি ক্ৰাইম হওক, যিকোনো এটা ক্ৰাইম সংঘটিত হ'বলৈ হ'লে আমাৰ দুটা এলিমেণ্টছ লাগে, যিটো আমি আইনৰ ছাত্ৰী হিচাপে পাই আহিছোঁ আপোনালোকেও জানে, সেইটো হৈছে মেন্স ৰিয়া আৰু এক্ট্ৰেছ ৰিয়া। মেন্স ৰিয়া হৈছে মেণ্টেল এলিমেণ্ট, যিটো মেণ্টেল এলিমেণ্টে মানুহৰ
ফার্স্ট এটা ক্রাইম হবলে হলে দুটা বস্তু লাগবে, মনত তেও ভাবিব লাগবে যে এই ক্রাইম মই করিম, নেক্সট স্টেপ হচ্ছে ক্রাইমটো কমিট করাটো। তো এই মেনস্ট্রিয়াটো যত মানে গ্রো হয়ে আছে ভিতরে ভিতরে, যত নাকি এগারী ছোয়ালীক মানে উপভোগের সামগ্রী নিচিনা ব্যবহার করে তাকে মৃত্যু মানে মুখলে ঠেলি দিছে। এগারী নাবালিকাক সেয়া কাশ্মীরের সেতু সেইজন এজন পণ্ডিত এজন মানুহ বা তেওঁ লগত থকা বাকি যিখিনি গ্যাংরেপ হয়ে আছে সব ফল, এই ব্যবস্থাটো হয়তো অকল মোবাইল ফোনে জড়িত নহয়, মানুষের মাইন্ডসেটটো ইমান বিকৃত হবলৈ কেনেকৈ পালে, ইমান তললৈ কেনেকৈ যাব পালে, আমি তারপরা চিন্তা করবো। এই মুহূর্তে বোলে এটা এজন বন্ধু এটা হোয়াটসঅ্যাপে মেসেজ দিছে যে হট পেন পিন্ধি ঘুরিলে টিভি তলিয়া সেলিব্রিটিবিলাকক দেখি তেওঁলোকৰ লগত একো কৰিব নোৱাৰি, এই কণ কণ গাঁৱত থকা ছোৱালীবিলাকৰ ওপৰতে ধৰ্ষণ কৰে নেকি, তাৰ বাবে আমি এনেকৈও ক'ব পাৰোঁ নেকি যে আমাৰ টেলিভিশ্যন হাতে হাতে আছে, মোবাইল হাতে হাতে আছে, মোবাইলত দেখোঁ টেলিভিশ্যনত একে হিন্দী গান হওক, অসমীয়া গান হওক, বিহু গান হওক, হয় কিয় নাকচ কৰে আপুনি? সেইটো মই নাকচ কৰোঁ গোটেই, মই ভাবোঁ সকলো নাৰী সমাজে সকলো কণ কণ ব্যক্তি যাৰ অকণমানো মানে বুজা শক্তি গ্ৰহ হৈছে প্ৰত্যেকগৰাকী নাৰীয়ে এইটো নাকচ কৰিব আজিৰ যুগত, এইটো কথা হ'ব নোৱাৰে। আজি যদি এগৰাকী ছোৱালী কণ কণ সৰু কাপোৰ বাদ দিয়ক, চুটি কাপোৰ বাদ দিয়ক, কিবা এটা কণ্ডিশ্যনত যদি বিনা কাপোৰত যদি পৰি থাকে ৰাস্তাত, কোনোবাই যদি পেলাই থৈ যায়, আজি মানসিকতা হ'ব লাগিছিল নিজৰ কাপোৰ খুলি ল'ৰা এটাই প্ৰটেক্ট কৰি লৈ অহা। এই পৰিস্থিতিত এই য'ত নেকি দেৱী দুৰ্গা পূজা কৰে, সেই কথাটোৱে মই মেন্স ৰিয়াটো কিয় হৈ আছে, ধৰক ইয়াৰ চাইকলজিৰ বিভিন্ন কথা থাকে, অকল আইনগত কথাই নহয়, আজি প্ৰশাসন বা চৰকাৰে এজন মানুহৰ মনৰ ভিতৰত কি চলি আছে সেইটো কোনো গম নাপাব। সেই মাইণ্ড ছেটটো এতিয়া এই বাইদেউয়ে কোৱাৰ আগতে আপোনালোকে কোৱাৰ আগতে ঘৰৰ পৰাই প্ৰথমতে ঠিক কৰিব লাগিব। আৰু এই প্ৰটেষ্ট কৰাটো কথা মই কৈ লৈছোঁ লগতে, যিটো প্ৰটেষ্ট আমি কৰিব যাওঁ, মহিলাসকলে মহিলাৰ কথা ওলায় কিন্তু পুৰুষসকল বেছি ওলাব লাগিব। মাক দেউতাকে যদি ল'ৰা ছোৱালীকেইটাক লৈ মই কৈ লৈছোঁ বাইদেউ, প্ৰটেষ্ট কৰিব যায়, এডাল কেণ্ডেল জ্বলাই যদি জাষ্টিছ বিচাৰে, মই কওঁ বা হাজাৰজনী মহিলাই ক'ব, সেই ব্যক্তিজনে যিটো এঘণ্টাৰ কাৰণে প্ৰটেষ্ট কৰিব যায় সেই ব্যক্তি দ্বিতীয়বাৰ কোনো এজনী ছোৱালীক বেয়া দৃষ্টিৰে নাচাব, তেওঁ সেই পেইনটো ফিল কৰিব পাৰিব। আপোনালোকে কথাটো ভুল বুজি আছে, কেণ্ডেল লাইট প্ৰটেষ্ট কৰিবলৈ যোৱা মানুহে গৈ পেলাই ৰেপ কৰিবলৈ যায়, ৰেপ কোনে কৰি আছে, ধৰ্ষণ কৰি আছে, ধৰ্ষণকাৰী ঘৰ কেনেকুৱা, ধৰ্ষণকাৰী যিমানকেইটা পৰিচয় সি কোনো ফাইভ ছিক্সলৈকে পঢ়া নাছিল, পঢ়াৰ মুদ্ৰ দেখা নাছিল, পঢ়া শুনা একোৱেই নাছিল, সি কিন্তু মোবাইলত সি সকলো একো পোৱা নাই। আপুনি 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 ঘৰত কালাৰ টিভি চাব পাৰিছে, আপুনি বিবিচি চাব পাৰিছে, আপুনি হিন্দী চেনেল চাব পাৰিছে, আপুনি কিতাপ পঢ়িব পাৰিছে, আপুনি পৰ্ণগ্ৰাফী চাব পাৰিছে, সি কিন্তু অকল কেৱল মোবাইলত লেতেৰা ছবি চাব পাৰিছে, মোবাইলত চিনেমা চাব পাৰিছে, তে সৰুতে মাক দেউতাকে শিকা নাই, বেট টাচ গুড টাচ শিকোৱা নাই। সেই মানুহটোক আমি তাৰ কাৰণে আমি টেলিভিশ্যন চেনেল বা টেলিভিশ্যন চেনেল বিশেষকৈ টেলিভিশ্যন চেনেলক আমি দোষাৰোপ কৰিব লাগিব, মই অকল নিউজ চেনেল বুলি কোৱা নাই, আমিবিলাকো দোষী নেকি? আমি কোনো ধৰণৰ যি ধৰণৰ পোচাক টোচাক পৰিধান কৰি টিভিত দেখুৱাব লৈছোঁ সেইবিলাকে আচলতে তেওঁলোকক প্ৰভাৱান্বিত কৰিছে নেকি? আমি কাটিম, কিন্তু এইখিনি অলপ এটা বাণিজ্যিক বিৰতি। আমি স্পষ্টভাৱে আলোচনা কৰি আছোঁ যে ৰাজ্যখনত শেহতীয়াভাৱে বৃদ্ধি পোৱা ধৰ্ষণৰ ঘটনা, অৱশ্যে ৰাজ্যখনত বুলি ক'লে ভুল হ'ব, সমগ্ৰ দেশতে এনেধৰণৰ ঘটনা সংঘটিত হৈছিল। কেইদিনমানৰ পূৰ্বে জম্মু কাশ্মীৰত এগৰাকী নাবালিকাৰ লগত সংঘটিত হ'ল, একে ঘটনা সংঘটিত হ'ল উত্তৰ প্ৰদেশত। গতিকে এই সমগ্ৰ বিষয়বস্তুক লৈ এটা ধাৰণা হৈছে যে এনে প্ৰৱণতা কিয় সৃষ্টি হৈছে, যে আমি আগতে যুগ চাৰিটা যুগ জানিছিলোঁ, দ্ৰাপৰ যুগ, সত্য যুগ, ক্ৰেতেৰা যুগ আৰু কলি যুগ, আৰু এতিয়া ধৰ্ষণ যুগৰো আগমন ঘটিছে নেকি? এইখিনিতে আন এটা প্ৰশ্ন উত্থাপন হৈছে যে ধৰ্ষণ কাক কোৱা হয়, ধৰ্ষণ কাক কোৱা হয় তাৰ মই আচলতে ব্যাখ্যা অনুষ্ঠানত ক'বলৈ যাবলৈ মই নাযাওঁ, মই ইমান ধৃষ্টতা নথকা নহয়, মই সেইটো যাব বিচৰা নাই। কিন্তু এতিয়া ধৰ্ষণৰ যিবোৰ গোচৰ ৰুজু কৰা হৈছে যে কাৰোবাক ফোনত গালি পাৰিলেও ধৰ্ষণৰ গোচৰ হৈ যাব পাৰে নেকি, যে কাৰোবাক থাপৰ এটা মাৰিলেও ধৰ্ষণৰ গোচৰ হৈ যাব পাৰে নেকি, কাৰোবাক গালি দিলেও ধৰ্ষণৰ গোচৰ হৈ যাব পাৰে নেকি, বা সঁচাকৈ কাৰোবাক বলাৎকাৰ কৰিলেও ধৰ্ষণৰ গোচৰ হৈ যাব পাৰে নেকি? অৰ্পিতা শইকীয়া গুৱাহাটী উচ্চ ন্যায়ালয়ৰ অধিবক্তা আছে, যে কোনবোৰ ঘটনাক আচলতে ধৰ্ষণৰ গোচৰ বা ধৰ্ষণ বুলি ক'লে কোনটো কয়, ভাৰতীয় দণ্ডবিধি আইনৰ কোনটো ধাৰা কোৱা হয় আৰু এই ধাৰাৰ অধীনত কি কি পৰে? হয়, আমাৰ ভাৰতীয় দণ্ডবিধি আইনৰ 375 ছেকশ্যনৰ আণ্ডাৰত যিটো ধৰ্ষণৰ ডেফিনেশ্যনটো দিয়া আছে সেই সংজ্ঞাটো সকলোৱে জানে যে ধৰ্ষণটো উইদাউট কনচেণ্ট যিগৰাকী মহিলাক, কোনো মহিলাকে নোৱাৰে, হাজবেণ্ডেও নোৱাৰে উইদাউট কনচেণ্ট এগৰাকী মহিলাক মানে হেৰি ল'বলৈ উপভোগৰ সামগ্ৰী হিচাপে কোনেও ব্যৱহাৰ কৰিব নোৱাৰে, আৰু কনচেণ্ট থাকিলেও সেইটো অবৈধ হ'ব নালাগে। এতিয়া
আপনি রেপর সেকশনের উপর আমার এটা নতুন এমেন্ডমেন্টও হয়ে আছে ইয়ার উপর কিছু আইন আর আগতক বেশি মানে স্ট্রং আইন কিছু আছে কঠোর আইন কিছু এটা আপনি যে কথা কলে যে ফোনত কলেও হয় নেকি হয় ধরখনের এমাউন্টটো এনেকা অ্যাটেম্প টু রেপ আর মানে যেটা অ্যামাউন্টিং টু রেপ হ্যাঁ এগারী ছালী শালীনতা হানি করবলে ট্রাই করা আর শালীনতা হানি হয়ে যাওয়া মাজার একটা পার্থক্য কিন্তু দে আর অলমোস্ট সেম অ্যামাউন্ট হয় যদি শালীনতা ট্রাই হয় কিন্তু ফোনত আপনি যদি আপনার মানে মানুষ যদি যেটা মডেস্ট্রি করে হয় যেটা মানুষজনী শালীনতা সেটা অকমান রেপতকে অল্প হেরি হয় কিন্তু সেকশন একই হয় উৎসব এটা আমার পানিশমেন্টও তার কারণে আছে আপনার সেক্সুয়ালি হ্যারাসমেন্ট করা বা এবিউজ করা সকলখিনি আন্ডারতে পড়ে এটা আগতে সাত বছর জেল আসলে এটা সেটা ইনক্রিজ করেছে 20 ইয়ার্স জেল আর যেটা আমি নির্ভয়া কাণ্ডটার কথা কো নির্ভয়া কাণ্ডটার পিছত আমার নতুন অ্যামেন্ডমেন্ট আছে বিফোর নির্ভয়া কাণ্ড 2013 মই এগারী যুবতীক এজন ব্যক্তি এজন পুরুষে এগারী যুবতীক একলেঠায় কিছু সময় চাই আছে নির্ভয়া কাণ্ডর আগলৈকে আমার অকমান ঢিলা মানে কোমল আসলে আইনটা কবাত নয় কবাত সাত বছর জেলত এনেকা রেপর সেকশন কিন্তু এতিয়া আমার কারাদণ্ড মানে যাবজীবন যেটা কারাদণ্ড লাইফ ইমপ্রিজনমেন্ট ফাঁসির আপনি সবে জানে ছজন মানে গোচরাধীন ছজন যিজন আছে ছজনকে আমি হেৰি দিয়া হয়েছে ফাঁসির অর্ডার দিয়া হল কিন্তু জুভেনাইল বলে এৰি দিয়াও না যাব সেটো একটা আইনের একটা কঠোর আইন আহিলে আর যেহেতু অন্য সেকশনতকে এটা রেপ বস্তুটা যেটা এজনী ছোৱালীক মৃত্যুলৈকে ঠেলি দিয়ে মারি পেলোৱা যায় রেপ করে নিজের হেৰিৰ কারণে নিজের অকমান সময় উপভোগের কারণে এই বস্তুটো আইনের ফলের পর ঠিকই আছে কিন্তু সমাজ ব্যবস্থায় সকলে আপনার মিডিয়াকে মানে জানাও যে আমি ধর্ষণের ওপর কথা পাতি থাকতে একটা ব্রেকিং নিউজ আছে যে ধুবুরীতে এইমাত্র জঘন্য ঘটনা ঘটিত হয়েছে শহরের মাজমজিয়াত সংঘটিত হয়েছে বলাৎকার ঘটনা বলি হয়েছে এজনী বনকুড়া ছোৱালী এজন অধিবক্তা জামশির তালুকদার ঘর বেলেগ এজন ব্যক্তিয়ে নূরজামান শেখ নামৰ এজন ব্যক্তিয়ে এগারী বলাৎকার করেছে ইতিমধ্যে রাইজে হেৰি ব্যক্তিজনক আরক্ষীর ওসর গতাই দিছে ভূপালী শর্মা যে মই কৈছো যে রেপর ধারা সকলো এক হৈ গৈছে গতি আমি এই যে যা দুবছর তিনশোর অধিক ধর্ষণের গোচর বলে কৈছো অর্থাৎ এনেকা ঘটনাও সংঘটিত হয়েছে নাকি কোনোবাই 14 সেকেন্ডের উপর চাই থাকার গোচর রুজু করেছে সেইটো ধর্ষণের গোচর বলে পঞ্জীভূত হয়েছে নাকি আসলতে কি হয় যে মানে মানুষ এডভান্টেজ লোবলে যাব নালাগে যে নারী সুরক্ষার কারণে যিখিনি আসলতে আইন বলবৎ করা হয়েছে সেইখিনি আসলতে অপব্যবহার হব নালাগে প্রথম কথা হল আর দ্বিতীয় কথাটো হল কি যে মানে মহিলার উপর আসলতে ধর্ষণ যে শারীরিকভাবে হয়েছে সেটু নহয় যে এনেকুয়া হয় কেতিয়াবা মানসিকভাবেও ধর্ষিতা হয় মহিলা যেহেতু আমি সোশ্যাল মিডিয়া আজিকালি ইউজ করছো আমি দেখবলে পাও যে ফেসবুকর কেতিয়াবা ইনবক্সত এনেকুয়া ধরনের মানে মেসেজ আহে যেটা সেই মহিলাগুলি সম্পূর্ণভাবে বিধ্বস্ত করে পেলায় ভিতর হয়তো ধর্ষিতা হওয়া নাই ফিজিক্যালি কিন্তু এনেকুয়া একটা মেন্টাল মানে ফিল হয় যে সঁচাকেই উপর কিবা একটা সাংঘাতিক হয়ে গেল আর আসলে সেই কারণে কো যে 14 সেকেন্ড চাই থাকিলে যে উপর রেপ কেস দিব পারিব সেটু নয় কিন্তু আসলতে এইবিলাকও আসলতে মহিলার মানে আসলতে সেটুয়ে কথা কিন্তু এটা অপব্যবহার হব নালাগে আসলতে মই হিমামণি ওসর যাও যে অর্পিতা শইকীয়ায় কৈছিল যে নির্ভয়া কাণ্ডের পিছত আইন কঠোর হল কিন্তু নির্ভয়া কাণ্ডের পিছত ধর্ষণটা কমে যাওয়া নাই আইন কঠোর হওয়ার তার মানে ধর্ষণ কমে যাওয়া নাই অসমতো ধর্ষণের সংখ্যা বাড়ছে দেশতো বৃদ্ধি পাইছে তার মানে নির্ভয়া কাণ্ডত আইন কঠোর করার পিছতো মানসিকতা সলনি করবা নগল গতি আইন কঠোর করলে লাভ নয় মানসিকতা সলনি করবো সেইটাই ডর বস্তু নাকি মানসিকতা তো সলনি করবই আইন কঠোর করা হয়েছে কিন্তু আইন ক্ষিপ্রতর করব আমি কি কম সময়ের ভিতর দোষীক চিনাক্ত করে তো শাস্তি দিব লাগিব আর সেই শাস্তি গুরুতর মানে বহুত বেশি কঠোর হব লাগিব তেতিয়াহে যাতে নেক্সট কোনোবা এজনে তেনেকুয়া কাম করার আগতে ভয় খায় যে এই কামটো করার আগতে তেও ভাবে যে আগতে তেনেকুয়া ধর্ষণকারী সকলের লগত কি হয়ে গেছে আজি সকলে সকলে সাপোর্ট করে আছে ডেথ পেনাল্টি যদি যিগৰাকী ব্যক্তিক ধর্ষণকারী
তাৰিখ লগে লগে ধৰাৰ লগে লগে যদি তেওঁক ডেথ পেনাল্টি দিয়া হয় হয়তো এই ক্ষেত্ৰত বহু ৰূপে আমি সকাহ পাম কাৰণ আমি আমি চলিউশ্যন কৈহে আছোঁ যে আমাক এইটো লাগে এইটো লাগে আমি সেইটো কাৰ্যকৰী কৰাই নাই যদি কাৰ্যকৰী আমি ইতিমধ্যে কৰি দিওঁ তেনেহ'লে হয়তো আমি দেখিবলৈ পাওঁ ইয়াৰ ফলসমূহ কি হ'ব পাৰে কিন্তু আজি আজি গভৰ্ণমেণ্টৰ কথাও ক'ব লাগিব তেওঁলোকে কিয় এনেকুৱা ধৰণৰ ঘটনা তেওঁলোকে কিয় মুখ খুলি নকয় যে এনেকুৱা ধৰণৰ ঘটনা তেওঁলোকে ছাপৰ্ট কিয় নকৰে গভৰ্ণমেণ্ট যিমানখিনি তেওঁলোকে ষ্ট্ৰং হ'ব লাগিছিল যিমানখিনি আজি যুৱতীসকলৰ এনেকুৱা অৱস্থাত তেওঁলোকে ওলাই আহিব লাগিছিল সেইসমূহ তেনেকুৱা সময়ত তেওঁলোকে কিয় ভিতৰত লুকাই থাকে সেইটো বুজি নাপালোঁ আজি অত বছৰ হ'ল আজি নাৰীসকলে আমি এনেকুৱা গুৱাহাটী চিটিতে আমি ওলাই যাবলৈ ভয় কৰোঁ আৰু গাঁৱততো বহুত দূৰৰে কথা আমি নিজে মই নিজে পঢ়া শুনা কৰা ছোৱালী মই নিজে মই ভাবোঁ যে মই ছেফটি ছেফলি যাব পাৰিম বা ছেফলি থাকিব পাৰিম তাৰ উপৰিও চিটি বা ৰাস্তাত ব্যৱহাৰ কৰা হয় আৰু সেই গাঁৱত থকা হিমামণি এইখিনিতে দেখা গৈছে যে মই নিজে আজি পাঁচ ছবছৰ হ'ল মই গুৱাহাটীত কোনো ভদ্ৰ মহিলা ভদ্ৰ যুৱতী কোনো শিক্ষিত যুৱতীৰ ওপৰত ধৰ্ষণৰ ঘটনা সংঘটিত হোৱা আমি পৰিলক্ষিত হোৱা নাই গোটেই অসমতে সংঘটিত হোৱা দেখা নাই কিয় হোৱা নাই যে কেৱল অশিক্ষিত মানুহৰ মাজত এই ঘটনা কিয় সংঘটিত হৈছে আপুনি আমি খুব কম শুনিছোঁ যে অমুকত হৈছে দুই এটা মাজতে টেট শিক্ষয়িত্ৰী এগৰাকীৰ লগত হৈছে এটা দুটা ঘটনা সংঘটিত হৈছে যে শিক্ষিত ছোৱালী এজনী হায়াৰ ছেকেণ্ডেৰী পাছ ডিগ্ৰী পাছ এম এ পাছ ভাল ঘৰৰ ছোৱালী তেওঁলোকৰ লগত ধৰ্ষণৰ ঘটনা সংঘটিত হোৱা নাই কথাটো এইটো নেকি যে এইসকল মানুহ সচেতন যিখিনি পঢ়া শুনা নাই অতি দুখীয়া যাৰ খাবলৈ ভাত নাই সেইখিনি মানুহ অশিক্ষিত আৰু তেওঁলোকৰ এই সজাগতা নাই যাৰ ফলত এই ঘটনা সংঘটিত হৈছে আফ্ৰিকা মই এইটো নাভাবোঁ কাৰণ কেলৈ মই এটা কথা ভাবোঁ যে যিখিনি মানুহ আপুনি সচেতন বুলি কৈ আছে তেওঁলোকে আপোনাৰ আপুনি যিটো ক'লে আমোদ প্ৰমোদৰ কাৰণে বিভিন্ন ধৰণৰ বস্তু আছে কিন্তু এইসকল মানুহৰ মাজত এৱেৰনেছটো কম এইসকল মানুহৰ মাজত ভয় যিটো শংকা সেই শংকাটো বৃদ্ধি কৰিবৰ কাৰণে গভৰ্ণমেণ্টে এনেকুৱা এটা একো এক্সাম্পল দিয়া নাই আইনখন আপোনাৰ আইনখন কঠোৰ হ'ল কিন্তু কাৰ্যকৰী হৈছে জানো কাৰ্যকৰীটো হোৱা নাই কোনো এটা ডেথ চেণ্টেঞ্চটো এতিয়ালৈকে হোৱা নাই হ'ব বুলিহে কৈছে ডেথ চেণ্টেঞ্চ হ'লে কমিব বুলি আপুনি কেনেকৈ ক'ব যদি ডেথ চেণ্টেঞ্চ হ'লে যদি কমিলেহেঁতেন পাকিস্তানত এটা ৰেপ নহ'লহেঁতেন কিন্তু এজ কম্পেয়াৰ টু আৱাৰ কাণ্ট্ৰি ইণ্ডিয়াত যিমানখিনি আমি আমাৰ নিজৰ অৱস্থাটো আগতে ডেভেলপ কৰিব লাগিব বেলেগ কাণ্ট্ৰিত কি হৈছে মই এটা কথা বুজি পোৱা নাই যে মই এটা কথা বুজি পোৱা নাই যে নিৰ্ভয়া কাণ্ডক লৈ মিডিয়াই ইমান প্ৰচাৰ চালে গোটেই কেণ্ডেল লাইট লৈ লৈ মম লৈ লৈ সকলোৱে প্ৰতিবাদ কৰিলে সকলোৱে গৰিহণা দিলে কিন্তু সেই ঘটনা সংঘটিত হোৱাৰ পিছত আমি আশা কৰিছিলোঁ ধৰ্ষণৰ ঘটনা ক্ৰমাৎ হ্ৰাস পাব কিন্তু ধৰ্ষণৰ ঘটনা ক্ৰমাৎ হ্ৰাস নাপালে অৰ্থাৎ আমি যিমানেই চিঞৰ বাখৰ নকৰোঁ যিমানেই টকচ' নকৰোঁ যাৰ যি প্ৰবৃত্তি সেই প্ৰবৃত্তি আমি ৰোধ কৰিব পৰা নাই গতিকে আমাৰ এতিয়া প্ৰধান কৰ্তব্য এনেধৰণৰ টকচ' পতাটো নহয় সেই প্ৰবৃত্তি ৰোধ কৰাটোৰ লগতে কণ কণ শিশুহঁতক আমি সজাগতা অতিকৈ আমি এইখিনিতে পুনৰ ল'ম এটা বাণিজ্যিক বিৰতিৰ পিছত আমাৰ আলোচনা অব্যাহত থাকিব আমি স্পষ্ট ভাগত আলোচনা কৰি আছোঁ যে ধৰ্ষণৰ ঘটনা ক্ৰমাৎ বৃদ্ধি পাইছে যে কাৰ্যত এতিয়া ধৰ্ষণ যুগ আৰম্ভ হৈছে নেকি আমি কথা পাতি থাকোঁতে এটা কথা ওলাইছে যে চহৰ অঞ্চলত এনেধৰণৰ ঘটনা সংঘটিত হোৱা নাই গ্ৰাম্য অঞ্চলত এনেধৰণৰ ধৰ্ষণৰ ঘটনা বা যৌন নিৰ্যাতনৰ ঘটনা সংঘটিত হৈছে তাক আমি এনেধৰণেও বিশ্লেষণ কৰিব পাৰোঁ নেকি যে চহৰ অঞ্চলত এনেধৰণৰ ঘটনা সংঘটিত হ'লেও বহুতে অভিযোগ কৰিবলৈ দ্বিধাবোধ কৰে বা লজ্জাবোধ কৰে কাৰণ কেৰিয়াৰ কথা আছে সম্ভ্ৰান্ত ঘৰৰ এজন পৰিয়ালৰ সদস্য আৰু বিশেষকৈ কাৰ্যালয়সমূহত এনেধৰণৰ নিৰ্যাতনৰ ঘটনা সংঘটিত হয় বুলি ইণ্ডিয়া টুডে আলোচনীখনে সমীক্ষাত কৈছিল যে গুৱাহাটীত সৰ্বাধিক হয় বুলি কৈছিল হয়তো ভাৰতৰ ভিতৰত দুই নম্বৰ নে তিনি নম্বৰ স্থান দিছিল তৎসত্ত্বেও আমিবোৰে ক'বলৈ ভয় কৰোঁ নেকি নিজৰ কেৰিয়াৰ কাৰণে কিন্তু তাৰ বিপৰীতে এই ঘটনাটো আহিছে নেকি সজাগতাটো যে গাঁৱৰ বা গ্ৰাম্যাঞ্চলৰ অশিক্ষিত লোকে যৌন নিৰ্যাতন বা ধৰ্ষণ কৰিলে লগে লগে আৰক্ষীক অভিযোগ দিয়াটো যে এটা প্ৰয়োজনীয় হৈছে সেই জ্ঞানটো তেওঁলোকৰ মাজত নতুনকৈ আহিছে কিন্তু আমাৰ মাজত সেই জ্ঞানটো হেৰুৱাই গৈছে নেকি অৰ্পিতা শইকীয়া আপুনি বহুত গোচৰ পাইছে এনেকুৱা গোচৰ পাইছে নেকি য'ত তেওঁ কয় যে নাই গোচৰ দিব নালাগে কথাটো বেয়া হ'ব এনেধৰণৰ ঘটনা হৈছে নেকি হয় মই মোৰ ডে টু ডে লাইফত পাই থাকোঁ তেনেকুৱা ব্যক্তি ৰিচেণ্ট আজি কেইদিনমানৰ আগত পাইছোঁ মনৰ দুখখিনি ক'বলৈ আহে কিন্তু আইনৰ সহায় ল'ব নোৱাৰে মই এগৰাকী অধিবক্তা হিচাপে তেওঁলোকক মই আইনৰ সহায় নোলোৱাকৈতো একো এটা মই বেলেগ বস্তু দিব নোৱাৰিম খালি মই মনত অলপ সান্ত্বনা দিওঁ আৰু কিছুমান এনেকুৱা হয় ডাইৰেক্ট মোৰ তাত নাহে মোৰ চিনাকি মানুহৰ ভিতৰত হয় তেতিয়া মোক কোৱা হৈছে আজি
মোৰ ঘৰৰ পৰিয়ালৰ ৰিলেশ্যনৰ মানুহৰ লগত এনেকুৱা হৈছে, কোনোবা ৰিলেশ্যনৰ মানুহৰ ফ্ৰেণ্ডৰ এনেকুৱা হৈছে, এইখিনি মানুহ পোৱা যায়। মই কওঁ কিয় আপোনালোকে কেছটো ৰেজিষ্টাৰ কৰক। আৰু আপুনি অতনদাই কোৱা যিটো প্ৰশ্ন, গ্ৰাম্য অঞ্চলৰ মানুহে কেছ দিছে চহৰত দিয়া নাই, ইয়াৰ মই ভাবোঁ দুটা বেলেগ দুটা দিশ আছে। আপুনি কোৱাৰ দৰে এটা দিশ হৈছে এই গ্ৰাম্য চহৰ অঞ্চলৰ মানুহৰ যে এৱাৰনেছ নাই সেইটো নহয়, কেছ দিব লাগে তেওঁলোকে জানে আৰু তেওঁলোকে নিজৰ কৰ্তব্য দায়িত্ব নিজৰ যিটো সমাজত যিটো পজিশ্যন সেইটোৰ ভয়ত কম্প্ৰমাইজ কৰে, প্ৰেক্টিকেল হয়, নিজকে মেডিটেশ্যন কৰি নিজকে ঠিক কৰে আৰু গ্ৰ' হয়, সেইটো দেখা যায়, কাৰণ তেওঁলোকৰ পৃথিৱীখন বহল। কিন্তু গ্ৰাম্য অঞ্চলৰ সৰু সৰু আশা লৈ ডাঙৰ হোৱা মানুহখিনিয়ে যেতিয়া এনেকুৱা এটা ভিক্টিমাইজ হৈ যায়, এই বস্তুটো তেওঁলোকে কেতিয়াও লুকুৱাব নোৱাৰে। আৰু কিন্তু মাইনৰ ক্ষেত্ৰত চহৰ নগৰ হিন্দু মুছলিম বুলি কোনো কথা নাই, মাইনৰ ক্ষেত্ৰত এগৰাকী য'ৰেই নহওক, মাইনৰ ইজ অলৱেজ ইনফেণ্ট, সিহঁতি ইনোচেণ্ট, সিহঁতৰ ওপৰত যেতিয়া অত্যাচাৰ কৰে কোনো এখন গাঁও টাউন। কিন্তু এইটো কথা ঠিক যে চহৰ অঞ্চলত সাধাৰণতে শিক্ষিত মানুহৰ ঘৰত মাইনৰ ল'ৰা ছোৱালী থাকিলেও মাক বা বাপেক চাকৰি কৰিলে স্কুলৰ পৰা অহাৰ পিছত ঘৰত যাতে থাকোঁতে যদি মহিলা থাকে, ঘৰত যাতে কোনো পুৰুষ নাথাকে, সেই ব্যৱস্থাটো কমচে কম মাক দেউতাকে কৰি থৈ যায়। কিন্তু গ্ৰাম্য অঞ্চলত সেইটো কৰাটো সম্ভৱপৰ নহয়, যাৰ ফলত এই কিশোৰী বা কণমানী ছোৱালীবোৰ নিৰ্যাতনৰ বলি হৈছে। মই আফ্ৰিদাৰ ওচৰত যাম। হয় আফ্ৰিদা, অতন্ত আপুনি ঠিকেই কৈছে যে গ্ৰাম্য অঞ্চলত যিটো ৰিপৰ্টেড কেছ আগতে সেই কেছবিলাক চাগে বহুত হৈ আছিলে, কেছবিলাক ৰিপৰ্ট হোৱা নাছিলে। কিন্তু আজি দিনক দিনে যিহেতু টিভি মাধ্যম আহিলে, আপোনাৰ প্ৰচাৰ মাধ্যমৰ জৰিয়তে মানুহবিলাক সজাগ হ'ল কি যিকোনো সৰু এটা ঘটনা, আপুনি যিটো ক'লে 14 ছেকেণ্ড যদি মই চকুলৈ চাওঁ সেইটো এটা ৰেপ হ'ব পাৰে নি, সৰু সৰু ঘটনাকো কিন্তু বহুতে ডিছএডভান্টেজ লৈ পেলাই ধৰি লোৱা চাগে এইটো কেছ দিছে। কিন্তু ইয়াতে দুটা আছে, যদি এইটো মাইনৰ হয় যিটো আপোনাৰ বট্টদেৱৰ নিচিনা ঘটনা হ'ল সেইটোৰ বিৰাটে আশ্চৰ্যজনক। কিন্তু আৰু মই ভাবিছিলোঁ যে গোটেই ভাৰতবৰ্ষ হিলাই দিব, কিন্তু উনাও কেছে যিমান হিলালে, কিন্তু আপোনাৰ বট্টদেৱৰ কেছে সিমান হিলাব নোৱাৰিলে গোটেই ভাৰতবৰ্ষত। কিন্তু ভিডিঅ'টো সম্পূৰ্ণভাৱে গোটেইখনতে ভাইৰেল হৈছিলে। ইয়াতে আৰু এটা কথা হয়, পলিটিক্স এণ্ড দ্য ৰেপ কেছ, কাজি আপোনাৰ দেখিব গ'ল এনেকুৱা হৈছে নেকি, হাই প্ৰফাইল ব্যক্তিয়ে ৰেপ কৰিলে আপোনাৰ কেছটো ইছ্যুটো ডাঙৰ হ'ব, আৰু ল' প্ৰফাইল আপোনাৰ যিটো গাঁও অঞ্চলৰ আমিহে পাতি আছোঁ ইয়াত, আমাৰ অসমখন লৈ পেলাই ভাৰতবৰ্ষৰ মেইন ষ্ট্ৰীমৰ মানুহখিনি কিমান সজাগ। আজি মেইন ষ্ট্ৰীমত গৈ পেলাই বট্টদেৱৰ ৰেপ কেছক লৈ পেলাই আপোনাৰ কোনো এটা চেনেলত আপোনাৰ এটা টক শ্ব' হোৱা নাই, কিন্তু উনাওটো লৈ পেলাই আপোনাৰ গোটেই দিল্লীত ৰাহুল গান্ধীলৈকে মানুহ ৰাস্তাত আহি গ'ল। তো সেইটোৱে কৈ আছে যে আমাৰ অসমৰ এনেকুৱা হৈছে নেকি যে এতিয়া ৰেপ হ'লে হাই প্ৰফাইল হ'ব লাগিব, তেতিয়াহে ইম্পৰ্টেঞ্চটো বেছি পাব, হাই প্ৰফাইল ৰেপ কেছ, আৰু ৰিপৰ্টেড কেছটো যদি বাঢ়ি গৈছে এতিয়া কথা হ'ল যে জাষ্টিচ হৈছে জানো, জাজমেণ্ট কি হৈছে, কি পাইছে, ন্যায় পাইছে নে নাই। ঠিক যে হয় কথাটো হয় যে মানে ৰেপক লৈ এটা গ্লেমাৰ চলা হৈছে যে উমাত কেছত হওক বা কাশ্মীৰৰ ঘটনা সংঘটিত হওক, তাত নেশ্যনেল চেনেলৰ TRP বাকচৰ কথা আছে, অসমত TRP বাকচ তেওঁলোকৰ কম আছে, গতিকে লাভ নাই, গতিকে সেইটো এটা কাহিনী আছে। গতিকে আমাৰ অসমৰ পাপনৰ TRP আছিল, গতিকে পাপনক ইছ্যু কৰি ল'বলৈ নেশ্যনেল চেনেলে পাৰে, কিন্তু এনেকুৱা ঘটনা সংঘটিত হয়। ভূপালী শৰ্মা, নাই আচলতে কি হয় মানে এনেকুৱা ধৰণৰ ঘটনাটো আচলতে পলিটিকেলাইজ হ'ব নালাগে, সেই কথাটো আজি আজি এই কথাটো আমাৰ ভেংকায়া নাইডুৱে কৈছে যে ধৰ্ষণক লৈ কোনো ৰাজনীতি কৰিব নালাগে, ৰাজনীতি কৰিলে মেইন ইছ্যুটোৰ পৰা আঁতৰি যায়। আমি এক শিলাদিত্যৰ সৈতেও একমত নহয় যে অধিকাংশ ধৰ্ষণকাৰী মুছলমান, ব্যাখ্যা দিছে সেইটো নহয়, কাৰণ ধৰ্ষণকাৰী কোনো জাত কুল একেই নাথাকে, কোনো ধৰ্ম নাথাকে, এটাই ধৰ্ম তাহাঁতি খালি অকল যিসমূহ এক্টৰ এক্ট্ৰেছ শেহতীয়াকৈ দেখা গৈছে কিছুমান প্লে কাৰ্ড লৈ তেওঁলোকে লিখি আছে, তেওঁলোকৰ বহুতেও এনেকুৱা ধৰণৰ কথা কৈছে যিসমূহ হয়তো আমাৰ কাৰণে মানে শুনিবলৈ আমি তেওঁলোকে কেনেকৈ তেনেকুৱা কথা ক'ব পাৰিলে, আজি কৈছে যে ৰেপটো এটা কালচাৰ, এইটো চলি থাকিব লাগে, এনেকুৱা ধৰণৰ কথা তেওঁলোকে কৈছে। তো কি কাৰণে তেওঁলোকে এনেকুৱা ধৰণৰ কথা ক'বলৈ, তেওঁলোকেতো শিক্ষিত হয়, তেওঁলোকে এইবোৰ কথা জানে, তেওঁলোকে মানুহখিনি সজাগ কৰিব লাগিছিল, তাৰ সলনি এনেকুৱা ধৰণৰ কথা তেওঁলোকে কেনেদৰে ক'ব পাৰিলে, কাৰণ তেওঁলোকক বহুতো মানুহে ফ'ল' কৰে, যদি তেওঁলোকে এনেকুৱা ধৰণৰ কথা ক'ব পাৰে তেওঁলোকক ফ'ল' হয়, তেওঁলোকে কৈছে আৰু যোনে তেওঁলোকৰ ফেচবুকত ফটোখিনি দিছে অভিনেত্ৰী কৰগৰাকীয়ে লৈ থকা প্লে কাৰ্ড লৈ, আৰু তেওঁলোকে এই ক্ষেত্ৰত ৰিলিজনৰ ক্ষেত্ৰতো বহুত ধৰণৰ কমেন্ট কৰিছে, তেওঁলোকৰ ওপৰত একচন ল'ব লাগে। কিন্তু আমি এতিয়া এনেকুৱা হৈছে যে ধৰ্ষণক লৈ প্ৰতিবাদ, সেই প্ৰতিবাদটো বহু ক্ষেত্ৰত ফেশ্বনলৈ পৰিণত হৈছে, যে ফেচবুকত প্ৰতিবাদ, আপুনি যিটো কথা হিমামণিয়ে কৈছিল কিছু সময় আগতে, মই মোৰ হোৱাটছএপত বহু ফ্ৰেণ্ডৰ লগত দেখিছোঁ এটা চিম্বল, এটা কোলা চিম্বল এটা নতুনকৈ ওলাইছে, সেইটো প্ৰতিবাদ, নিজৰ হোৱাটছএপত তেনেকৈ প্ৰতিবাদটো দিলেই নহ'ব, ইয়াৰ সজাগতা বৃদ্ধি কৰিবলৈ। আৰু এটা কথা আচলতে মানুহৰ মাজত সজাগতা আনিবলৈ হ'লে গাঁৱে যেনেকৈ মানে স্বাস্থ্য শিবিৰ পাতে, তেনেকৈ এতিয়া গাঁৱে গাঁৱে গৈ পেলাই সজাগতা, আৰু তাত মানে বিশেষকৈ
যে অকল ছোৱালীকে শিক্ষা দিব নালাগে, ল'ৰা ছোৱালী সমানে, যে আমি এতিয়াতো যিখিনিটো অলৰেডি হৈ গ'ল হৈ গ'ল, কিন্তু উঠি অহা চামটো যাতে আমাৰ শিক্ষিত হয়, যে গাঁৱৰ শেষ হৈ গৈছে, ভূপালী শৰ্মা সময় শেষ হৈ গৈছে, কিন্তু কথাটো হৈছে যে সজাগতা দিবলৈ গৈ আকৌ এন জি অ'ৰ জন্ম হ'ব, আকৌ এন জি অ' হ'লে চেণ্ট্ৰেল গভৰ্ণমেণ্টে বহুত কোটি কোটি টকা আত্মসাত কৰিব, সেইটো লৈ মই নাই, সেই সজাগতা নিজৰ পিতৃ মাতৃ আনিব লাগিব, এনেকুৱা অনুষ্ঠান দেখিলে বন্ধ কৰি দিব নালাগিব, ল'ৰা ছোৱালীক শিকাব লাগিব, ধৰ্ষণ মানে কি লাজ কৰিবলগীয়া কথা নহয়, যে কণ কণ ছোৱালীজনীয়ে সোধে যদি দেউতা টিভিত শুনিছিলোঁ ধৰ্ষণ কি, এতিয়া ধৰ্ষণ কি দেউতাকে এতিয়া বুজোৱাৰ পৰিৱেশ আছে, তই টিভি নাচাবি বুলি কোৱাৰ প্ৰয়োজন নাই, সেইটোৱে ডাঙৰ প্ৰশ্ন আহিছে। সকলোকে ধন্যবাদ জনাই অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ, ধন্যবাদ, শুভৰাত্ৰি।